ভাই হ্যাঁ ভালো কি আছে মারে বেয়া এই বরকন এই গেম খেলাও দিয়া হ্যাঁ এই বেলেগ শ্যাম গেম না খেলাও তই এনেকে বেলেগ এইটো দিছিল এইটো এই নালকে ইলে চাবা নালকে তই এ নহয় জি মই আব্বা দেখি মোক তই কিনি নেবা নেকি হা নহয় নহয় তই আব্ৰা বুলি কথা নহয় এনে চাবা নালকে তই দেখ গেমে দি গেম খান্দি এই হয় তো বাহিৰত অলপ কিয় বহিছা এই ন তই অলপ বহি কি আছা আছো এক কাম নকৰ কেনেকে বহি আছা তই যা এ বেঙা মোক কে ধুলা জন্ম দিলে মোক এনেকা মাতি থাকে হা এনেকা মাতি থাকে ধুলা জন্ম দিছে আবা মোক শক্তি দান কৰা মোক ধুত বনাই ৰাখিবি মোক এটা শক্তি দি বাবা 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 মই দেখিছোঁ বহুত তোমাৰ দুখবিলাক সেইকাৰণে মই এটা বস্তু তোমালৈ পঠাম সোনকালতে পাবা মই কি মই কেনে কৰে ভাই মই যাদু ক'ত পাইছে মংগল গ্ৰহৰ পৰা আহিছোঁ গল ঘৰ ভাই এনে আজি মানে কেনেকা কি খাইছে বুজি পাওঁ মই সূৰ্যৰ পোহৰ খাই জীয়াই থাকোঁ আজি সূৰ্যৰ পোহৰ দিয়া না ৰাতিৰ পৰা বৰষুণ আজি মোৰ মনত আছে হা আজি মোৰ মনত আছে মনত আছে মন নহয় ব্ৰত আছে ব্ৰত আছে দে কি হৈছে কি কৰো এতিয়া লৈ যাওঁ নেকি আমাৰ লগত যাবি যদি এটা কথা হ'ল নহয় তই কি এদি হাগা কোনফাল দি হাগা কুটন আছে নাই উত্ন নাই আমাৰ কিন্তু আছে কুটন হয় নেকি মই চশমা পিন্ধিছে তোমাক লাগি চশমা আনিছোঁ আজি দে দি পিন্ধু লৈ লোৱা জিনিস চশমা খাই পাত পিন্ধি ভাল লাগিছে নে জলতে ভাল লাগছে তই ভালে আছা এই মই এইটো কি চাবি মই মন্দিৰত গৈছিলো চাবি মই মন্দিৰত যাতে ভগৱানক পূজা কৰাতে ভগৱানে মোক দান দিছে বোলে বহুত শক্তি দিয়ে এই এইগিলা নাচাবি বেয়া কথা মোক সুধিছিলো হাগে কোন ফালি গৈছে ইয়াৰ বোলে সুধিন না আমাৰ সুধিন আছে ই বোলে খাইবো খাইয়াৰ পেটত জমা কৰিব এনেকুৱা চিষ্টেম ইয়াৰ সুধিন নাই হাতখন তত নাই ভাল কৰি দিয়া এই ভাল কৰি দিয়া ভাই ভাল কৰি ৰবা ৰবা মই চলি একো নহয় মোক দিছিলে নাই বস্তুটো অ ভাই হাতখন 2 কিলো কা হৈ গেল তোৰ 2 কিলো কা হৈ গেল কি দিছি তাৰ ভাই ইয়াত আছে তব তাক মাৰি তাক মন বাবু দিম তক মারবো হ্যাঁ হে তোর 2 কিলো কা হারিছি তোর 2 কিলো হইছে মারি পারি মেকো পারবি মোল কিয় বহিছা দে এনেকে মাতা এ মালিক দা কি ছে তোর এই জাদুক মাতর এই জাদু কই যাই এই আধারু ক্লাস এই মু লক তোর কি বেশি শাসনা কি হল यार এক মাসি হাতে ৰবা মই এটা কাম কৰি আছো ইয়ে কি হৈ গেল রে এই মই কৰিছো না এ মই চাও ওই ভাই বিশ্বশক্তিৰ প্ৰভু হ'ব তো মোক বহুত মাত দিছে প্ৰভু বহুত মাত দিছে আপোনাক মই সূৰ্যৰ পোহৰ এই হালকে এই খুৰজা আৰু মংগল গ্ৰহ দেৰি দিম যা